নমস্কাৰ আসাম টেক টক্সৰ দৰ্শকসকলক মই জেবিনে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত আহি পৰিছে ৰাজ্যৰ বাবে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি দেশৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু এনে ধৰণৰ খবৰ নিতৌ চাবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব লগতে ফেচবুকত যদি চাই আছে আমাৰ পেজটো ফলো কৰিব এতিয়া আহক আজি খবৰ কেইটা আৰম্ভ কৰো দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ আহি আছে বৰ ভূমিকম্প মৃত্যু হ'ব পাৰে হাজাৰ হাজাৰ লোকৰ ভয়ংকৰ আগজাননীক লৈ হাহাকাৰ এক ভয়ংকৰ আগজাননীয়ে খলকনি তুলিছে বিশ্বত পুনৰ আহিব পাৰে শক্তিশালী বৰ ভূমিকম্প প্ৰচণ্ড ভূমিকম্পত মৃত্যু হ'ব পাৰে হাজাৰ হাজাৰ লোকৰ প্ৰকৃতিৰ সংহাৰত সকলো তছনছ হোৱাৰ আশংকা জাপানৰ আগজাননীক লৈ বিশ্বজুৰি লাগিছে হাহাকাৰ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ মুছলমানৰ পক্ষত গৌৰৱ গগৈ সদনত ৱাকফ বিধেয়কৰ বিৰুদ্ধে গৌৰৱ গগৈৰ গৰ্জন মুছলমানৰ পক্ষত গৌৰৱ গগৈ সদনত ৱাকফ বিধেয়কৰ বিৰুদ্ধে গৌৰৱ গগৈৰ গৰ্জন সদনত উত্তাল হৈ পৰিছে পৰিস্থিতি 8 ঘণ্টা জোৰা আলোচনা চলিব সদনত কেন্দ্ৰীয় মন্ত্ৰী কিৰণ ৰিজিজুৰ বিৰুদ্ধে বিচলিত কৰাৰ অভিযোগ মুছলমানৰ পক্ষত গৌৰৱ গগৈ সদনত ৱাকফ বিধেয়কৰ বিৰুদ্ধে গৌৰৱ গগৈৰ গৰ্জন সদনত উত্তাল হৈ পৰিছে পৰিস্থিতি দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ মুছলমানৰ পক্ষত নীতিশ নাইডু আজি সদনত দাখিল হ'ব ৱাকফ সংশোধনী বিধেয়ক আজি সংসদত দাখিল কৰা হ'ব ৱাকফ সংশোধনী বিধেয়ক মুছলমানৰ ন্যায় ধৰ্ম নিৰপেক্ষতাৰ কথা কৈ অৱশেষত পাভলুটি চন্দ্ৰবাবু নাইডুৰ আজি সংসদত ৱাকফ সংশোধনী বিধেয়ক সমৰ্থন কৰাৰ ঘোষণা নাইডুৰ টিডিপি দলৰ নীতিশ কুমাৰৰ দলেও আজি সংসদত ৱাকফ সংশোধনী বিলক কৰিব পাৰে সমৰ্থন ৱাকফ সংশোধনী বিধেয়ক মুছলমানৰ হিতৰ কাৰণে বুলি মন্তব্য নাইডুৰ টিডিপি দলৰ মুছলমানৰ পক্ষত থকাৰ কথা কৈ বিজেপিক সমৰ্থন চন্দ্ৰবাবু নাইডুৰ টিডিপিৰ নেতা প্ৰেম কুমাৰ জৈনে স্পষ্ট কৰিলে চন্দ্ৰবাবু নাইডুৰ স্থিতি মুছলমান পক্ষত থাকিব যদি ৱাকফ সংশোধনী বিধেয়ক সমৰ্থন কৰিব নাইডুৱে দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ আজিও সোমাব লাখপতি বাইদেউৰ ধন ফোন নাহিলে কি কৰিব আজিও মাত্ৰ কেইটামান মুহূৰ্তৰ পাছতে সোমাব লাখপতি বাইদেউৰ ধন 10 বজাৰ লগে লগে বেংক একাউণ্টত সোমাব 10,000 কোটি টকা ইতিমধ্যে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মহিলাৰ একাউণ্টত সোমাইছে ধন লাভৰ পূৰ্বে আপোনালৈ যাব বিশেষ নম্বৰৰ পৰা ফোন কল আহিলেই আপুনি নিশ্চিত হ'ব যে লাভ কৰিছে লাখপতি বাইদেউৰ ধন আত্মসহায়ক গোটৰ প্ৰতিগৰাকী মহিলাক 10,000 টকাকৈ দিব চৰকাৰে দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ অসমত 8.7 প্ৰাবল্যৰ ভূমিকম্পৰ সতৰ্কবাণী 8.7 প্ৰাবল্যৰ ভূমিকম্পই কঁপাব পাৰে অসম ম্যানমাৰৰ ভূমিকম্পৰ পাছত শংকিত ৰাজ্য অসমত পুনৰ 1950 চনৰ দৰে বৰ ভূমিকম্পৰ আগজাননী যি ঠাইত এবাৰ ভূমিকম্প হয় সেই ঠাইত ভূমিকম্প বাৰে বাৰে হোৱাৰ সম্ভাৱনা লাহে লাহে গতি কৰি গৈ আছে ইণ্ডিয়ান প্লেট কি হৈছে উত্তৰ পূবৰ ভূগৰ্ভত অসমত ভূমিকম্প হৈয়ে থাকিব বুলি মন্তব্য ভূবিজ্ঞানীৰ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ মুছলমানৰ সম্পূৰ্ণ স্বাধীনতা আছে মুছলমানৰ প্ৰশংসাত মঞ্চ মুখ্যমন্ত্ৰী মুছলমানৰ সম্পূৰ্ণ স্বাধীনতা আছে মুছলমান লোকে যাকেই মন যায় তাকে ভোট দিয়ক মোৰ আগ্ৰহ কেৱল মুছলমান ল'ৰা ছোৱালীক ডাক্তৰ ইঞ্জিনিয়াৰ বনোৱা মাদ্ৰাছা বন্ধ কৰি মুছলমান ল'ৰা ছোৱালীক মই ডাক্তৰ ইঞ্জিনিয়াৰ বনাব বিচাৰোঁ মই মুছলমান ল'ৰা ছোৱালীৰ বাবে স্কুল বনাব বিচাৰোঁ মুছলমানক ভোট দিয়াবলৈ মই বাধ্য নকৰাওঁ দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ মংগল গ্ৰহত আছে জলসমুদ্ৰ নাছাৰ হাতত পৰিছে হি আচৰিত তথ্য মংগল গ্ৰহত পানী আছেনে নাই সেই সম্পৰ্কে আছে অন্তহীন জল্পনা কল্পনা পৃথিৱীৰ নিচেই ওচৰৰ এই গ্ৰহটোক লৈ বহু জল্পনা কল্পনা চলি আহিছে ইয়াৰ মাজতে চৰ্চা লাভ কৰিছে আন এক খবৰে বহুতে ভাবে আমি সোনকালে মংগল গ্ৰহলৈ যোৱাটো প্ৰয়োজন তাত থকা পৰিৱেশটো পৃথিৱীৰ দৰে ইতিমধ্যে তালৈ যাবলৈ বিভিন্ন প্ৰচেষ্টা আৰম্ভ হৈছে কিন্তু মংগল গ্ৰহত জীয়াই থাকিবলৈ প্ৰথমে প্ৰয়োজন হ'ব পানীৰ এইবাৰ হয়তো বিজ্ঞানীসকলে সেই পানীৰ এক বিশাল উৎস বিচাৰি পাইছে ৰঙা গ্ৰহটোৰ বিষয়ে বিভিন্ন ধৰণৰ তথ্য প্ৰতিদিনে উন্মেষ ঘটিছে মংগল গ্ৰহত পানী বিচাৰি ফুৰাৰ সময়ত বিজ্ঞানীসকলে এই কথা জানিব পাৰিছে যে গ্ৰহটোত মাটিৰ পৰা প্ৰায় 2 মাইল তলত পানী থাকিব পাৰে
শেহতীয়া তথ্য অনুসৰি যে মংগল গ্ৰহত পোৱা পানীৰ পৰিমাণ ইমানেই বেছি যে ই পৃথিৱীৰ মুঠ পানীৰ প্ৰায় 9 গুণ। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত শিক্ষাৰ চমচান যাত্ৰা। ফাদিল হ'ল একাদশ শ্ৰেণীৰ পৰীক্ষাৰ প্ৰশ্ন কাকত। অসমৰ শিক্ষামন্ত্ৰীৰ পৰা মুখ্যমন্ত্ৰী হোৱালৈকে সুদীৰ্ঘ 20টা বছৰ হিমন্ত বিশ্ব শৰ্মাই অসমৰ শিক্ষা ব্যৱস্থা অধপতনলৈ লৈ গৈছে। মেট্ৰিক পৰীক্ষাৰ বহি গৰুৱে খোৱাৰ পৰা আৰম্ভ কৰি অসমৰ হাজাৰ হাজাৰ বিদ্যালয় বন্ধ কৰা, আধাতে স্কুল সামৰত দেশৰ 1 নম্বৰ ৰাজ্য হিচাপে গঢ়ি তোলাৰ পৰা পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিললৈকে সকলোতে স্বৰ্ণ পদক পাবলৈ সক্ষম হৈছে। যোৱা 22 মাৰ্চ 2025 তাৰিখে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ পৰীক্ষাৰ প্ৰশ্ন কাকত ফাদিল হোৱাৰ পিছত আজি পৰ্যন্ত পৰীক্ষা অনুষ্ঠিত হ'বনে নহয় ৰাজ্যৰ শিক্ষা বিভাগ তথা মুখ্যমন্ত্ৰীয়ে ছাত্ৰ ছাত্ৰীক আশ্বাস দিব পৰা নাই। সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা প্ৰেছ বিবৃতি যোগে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি অসমৰ সভাপতি পাপু দত্ত, সাধাৰণ সম্পাদক ৰাহুল ছেত্ৰী আৰু প্ৰাঞ্জল কলিতাই হিমন্ত বিশ্ব শৰ্মাই হাতে কামে লাগি ৰাজ্যৰ শিক্ষা ব্যৱস্থা চমচানলৈ লৈ যোৱাত সহায় কৰিছে বুলি মুখ্যমন্ত্ৰীক সমালোচনা কৰে। ব্ৰুকৰ মতে দেশৰ 1 নম্বৰ ভ্ৰষ্টাচাৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এলন মাস্কৰ বিৰুদ্ধে গোচৰ তৰিবলৈ সাহস হ'বনে? অসমত এতিয়া অঘোষিত জৰুৰীকালীন অৱস্থা চলিছে। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সাংবিধানিক অধিকাৰ ভৰিৰে মোহাৰি সাংবাদিক সাংসদকে ধৰি সকলোকে আৰক্ষীৰ দ্বাৰা নিৰ্যাতন চলাইছে। এই নিৰ্যাতন বন্ধ কৰিবৰ বাবে কংগ্ৰেছ দল জনতাৰ ওচৰলৈ সংগ্ৰাম কঢ়িয়াই লৈ যাব। আজি নিখিল ভাৰত কংগ্ৰেছৰ অসমৰ দায়িত্বত থকা সম্পাদক মনোজ চৌহানে গুৱাহাটীৰ ৰাজীৱ ভৱনত এক সংবাদমেলত এইদৰে কয়। কংগ্ৰেছ নেতা চৌহানে কয় যে হিমন্ত বিশ্ব শৰ্মাই সকলো পক্ষৰ ওপৰত এতিয়া হেঁচা প্ৰয়োগ কৰাৰ আৰম্ভ কৰিছে। ক্ষমতাৰ ৰাগিত মুখ্যমন্ত্ৰীজনে মানুহৰ মৌলিক অধিকাৰ খৰ্ব কৰিছে। তেওঁ যিমান হেঁচা প্ৰয়োগ কৰিব তাৰ ওলোটা প্ৰতিক্ৰিয়া হ'ব আৰু 2026 চনত অসমৰ ৰাইজে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বৰ চৰকাৰ উফৰাই দিব। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। লোকসভাত দাখিল সংশোধনী ৱাকফ বিধেয়ক। কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৰ দাবী। মোদীজী নাথাকিলে সংসদো ৱাকফ সম্পত্তি হৈ গ'লহেঁতেন। সংসদত দাখিল হোৱা ৱাকফ সংশোধনী বিধেয়ক বুধবাৰে সংসদৰ নিম্ন সদনত এই বিধেয়ক দাখিল কৰে মন্ত্ৰী কিৰেণ ৰিজিজুৱে। ইয়াৰ পিছত 8 ঘণ্টা ধৰি এই বিধেয়কক লৈ আলোচনা হ'ব উভয় সদনত। তাৰ পিছত ইয়াৰ ওপৰত ভোট হ'ব। লোকসভা ৱাকফ বিধেয়ক 2025 দাখিল হোৱাৰ পূৰ্বে কেন্দ্ৰীয় সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে কয়, আজি ঐতিহাসিক দিন। আজি ৱাকফ বিধেয়ক লোকসভাত দাখিল কৰা হ'ব। দেশৰ স্বাৰ্থত এই বিধেয়ক দাখিল কৰা হ'ব। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা ব্ৰেকিং নিউজ। ৰাইজৰ ওপৰত পুনৰ মাধমাৰ। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ 5ৰ পৰা 10% বৃদ্ধি টোল কৰ। 1 এপ্ৰিলৰ পৰা টোল কৰ 5ৰ পৰা 10% বৃদ্ধি পালে। টোল কৰ বৃদ্ধিৰ পাছতে এতিয়া ক্ষোভ উজাৰিছে সাধাৰণ নাগৰিক তথা বাণিজ্যিক যান বাহনৰ গৰাকীসকলে। কাৰণ টোল গেট পাৰ হোৱা মানে এতিয়া পকেট উদং হোৱা। ৰাইজৰ ওপৰত পুনৰ মাধমাৰ। ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ 1 এপ্ৰিলৰ মাজনিশাৰ পৰা 5ৰ পৰা 10% বৃদ্ধি পালে টোল কৰ। প্ৰায় 900 বিধ ঔষধৰ দাম বৃদ্ধিৰ পাছতে মঙলবাৰ মাজনিশাৰ পৰা বাঢ়িল টোল গেটৰ কৰ। উদাহৰণস্বৰূপে সোণাপুৰৰ নাজিৰাঘাট টোল গেটত পূৰ্বে লঘু ব্যক্তিগত বাহনত লৈছিল 140 টকা। এতিয়াৰে পৰা তাৰ ঠাইত দিব লাগিব 145 টকা। লঘু ব্যক্তিগত বাহনৰ অহা যোৱাৰ বাবদ 204 টকাৰ সলনি দিব লাগিব 215 টকা। একেদৰে লঘু বাণিজ্যিক বাহনে 220 টকাৰ ঠাইত দিব লাগিব 230 টকা। এদিনত অহা যোৱাৰ নামত পূৰ্বে লৈছিল 335 টকা, কিন্তু এতিয়া হ'লগৈ 345 টকা। দৰ্শকসকলে এই মুহূৰ্তত আহি পৰিছে এটা গুৰুত্বপূৰ্ণ খবৰ। মুখ্যমন্ত্ৰীয়ে খতম শব্দৰ দ্বাৰা দিছে হত্যাৰ ভাবুকি। আইনী ব্যৱস্থা গ্ৰহণৰ প্ৰস্তুতি প্ৰদেশ কংগ্ৰেছৰ। মুখ্যমন্ত্ৰীৰ এটা শব্দই পুনৰ সৃষ্টি কৰিছে বিতৰ্কৰ। খতম শব্দৰ দ্বাৰা হত্যাৰ ভাবুকি দিয়াৰ অভিযোগ প্ৰদেশ কংগ্ৰেছৰ। মুখ্যমন্ত্ৰী ৰাজহুৱাভাৱে ঘোষণা কৰা খতম শব্দৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণৰ প্ৰস্তুতি অসম প্ৰদেশ কংগ্ৰেছৰ। খতম শব্দৰ যোগেদি মুখ্যমন্ত্ৰীৰ দ্বাৰা হত্যাৰ ভাবুকি দিয়া হৈছে। ইয়াৰ দ্বাৰা মুখ্যমন্ত্ৰীয়ে অসমত সাম্প্ৰদায়িক সংঘৰ্ষ